আজি আমাৰ দেউতাই নতুন গান এটা গাই শুনাব দেই, ৰাইজসকল সবে শুনিব দেই। रुको जरा, सबर करो, बोला धक्का बुक्की नहीं करने का, आराम से लेने का। हाँ দেউতা, এবাৰ বঢ়িয়া এটা গাই শুনকচোন, আমাৰ দৰ্শকে শুনি থকাবিলাকে লাইক কৰাগে। इतने तेजस्वी लोग हैं हमारे पास, कितने शानदार विचार रखते हैं जी, और कुछ लोग मनोरंजन भी करवाते हैं। ओ ये बना चीबो कुने, ये बना चीबो हमारे नाचोलियो, ओ बिगु बिगु लगीबो। अरे कहना क्या चाहते हो? ए गवर्नर आवाज मोदी है, মৰমৰে মিছা মিছা কথা কৰি যাতে বহুত চকুতে ভাঙি ল এই উৰণীয়া উৰে সিন্ধে কৰ পৰা কৰুণা লৈ আহিছো ইণ্ডিয়া চাবলৈ মৰম হে দিবা নে নিদিবা তাৰ কৈ মজা নাই আ রহা হ্যাঁ দেউতা, আমার মরি ডাঙরে এই গানটো ভাল লগা নাই বলে নতুন গানটো গাক, নতুন গানটো জুহাই জনব কাউ গলে নছুয়াই নব কয়েছি জনব কছু কালে খজুয়াই জনব কাউ গলে নছুয়াই জনব এগর লই গলে গই আমি বজা হয় না ভিড়ো আর কবে পাবো বানাসে টাকা আর বনাইছো। যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে, এই চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু দেউতাৰ কাৰণে এটা লাইক কৰি দিব প্লিজ।